সিদ্ধান্ত লব নোৱাৰে একনায়কত্ব হ'ব নালাগে গুৱাহাটীৰ দুয়োগৰাকী বিধায়কৰ স্পষ্ট কথা এয়া একপক্ষীয় সিদ্ধান্ত গ্ৰহণযোগ্য নহয় এতিয়া লক্ষণীয় হ'ব ইয়াৰ পিছত কি ধৰণৰ প্ৰতিক্ৰিয়া দেখা যায় পৰৱৰ্তী খবৰ তেজপুৰত ইন্দিৰা মিৰিৰ সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ শুভাৰম্ভণি কৰিলে মুখ্যমন্ত্ৰী এই আঁচনিৰ অধীনত 25,000 টকাৰ এককালীন সাহায্য প্ৰদানৰ শুভাৰম্ভণি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তেজপুৰ কলেজিয়েট হাইস্কুলৰ উদালগুৰি জিলাৰ লগতে বিশ্বনাথ শোণিতপুৰ আৰু এই যি অনুষ্ঠান অনুষ্ঠিত হৈছে নগাঁও জিলাৰ কলিয়াবৰ মহকুমাৰ মুঠ 308 গৰাকী বিধৱা মহিলাক শুভাৰম্ভণি অনুষ্ঠানত সামৰি লোৱা হয় আৰু বিপৰীতে আঁচনিৰ সুবিধা লাভ কৰিব শোণিতপুৰৰ 464 গৰাকী বিশ্বনাথৰ 231 গৰাকী উদালগুৰিৰ 170 গৰাকী আৰু নগাঁৱৰ 721 গৰাকী বিধৱা মহিলাক বছৰৰ বয়সৰ ভিতৰত যিসকল দুৰ্ভগীয়া মহিলাই বিধৱাৰ সাজ পৰিধান কৰিবলগীয়া হ'ল তেখেতসকলৰ বাবে ৰাজ্য চৰকাৰে আগবঢ়োৱা এখন নতুন আঁচনি সেই আঁচনিৰ অধীনত আমি 25,000 টকাকৈ মুকলি কৰি দিছোঁ কেতিয়াবা 3 মাহৰ মূৰত কেতিয়াবা 6 মাহৰ মূৰত এই আঁচনিৰ ধন প্ৰদানৰ কাম চলি থাকিব এই আঁচনিৰ অধীনত আজি দিনটোত প্ৰায় 11,896 গৰাকী আই মাতৃ উপকৃত হ'ব মই প্ৰত্যেক পৰিয়ালক সমবেদনা জনাইছোঁ আৰু এই দুৰ্ভাগ্যৰ সময়ত তেওঁলোকৰ কাষত থিয় হৈ থাকিবলৈ ভগৱানে আমাক যি শক্তি দিলে তাৰ বাবে ভগৱানক ধন্যবাদ জনাইছোঁ ৰাজপথৰ কাষত টিয়ক চাহ বাগিচাৰ মৰণ ফাণ্ড বাগিচা